ৰণাংগনত নামিল প্ৰভু ৰামচন্দ্ৰ সেনাপতিৰ ৰূপত লক্ষ্মণ আৰু সীতা ৰামচন্দ্ৰ সিংহাসনত বহুৱাবলৈ সাজু হৈছে দুই সেনাপতি ক্ৰমাৎ উত্তপ্ত হৈ পৰিছে ৰণক্ষেত্ৰৰ পৰিস্থিতি যিকোনো প্ৰকাৰে প্ৰভু ৰামচন্দ্ৰ সিংহাসনত বহুৱাবলৈ সাজু হৈছে দুই সেনাপতি ক্ৰমে লক্ষ্মণ আৰু সীতা অৱশ্যে এয়া ৰামায়ণৰ যুদ্ধক্ষেত্ৰ নহয় ৰামায়ণৰ ৰামচন্দ্ৰ লক্ষ্মণ আৰু সীতাও নহয় এয়া এই ৰণক্ষেত্ৰ হৈছে নিৰ্বাচনী ৰণক্ষেত্ৰ উত্তৰ প্ৰদেশৰ মীৰাট লোকসভা সমষ্টিত এইবাৰ বিজেপিৰ প্ৰাৰ্থীৰূপে অৱতীৰ্ণ হৈছে টেলিভিছনৰ জনপ্ৰিয় ধাৰাবাহিক ৰামায়ণৰ ৰামচন্দ্ৰ অৰুণ গভেল সংসদৰ সিংহাসনত ৰামচন্দ্ৰক অধিষ্ঠিত কৰিবলৈ সেনাপতিৰ ৰূপত ৰণক্ষেত্ৰত নামি পৰিছে লক্ষ্মণৰূপী সুনীল লহৰী আৰু সীতাৰূপী দীপিকা চেখলীয়া মীৰাট সমষ্টিত ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰা অৰুণ গভীলক বন্ধু বুলি অভিহিত কৰি তেওঁলোকে ভোট ভিক্ষাৰ বাবে সন্মতি প্ৰকাশ কৰিছে দীপিকাই লক্ষ্মণ সুনীল লহৰীও সাজু হৈছে নিৰ্বাচনী প্ৰাৰ্থী বন্ধুক সহায় কৰিবলৈ উত্তৰ প্ৰদেশৰ 80খন আসনেই দখলৰ দাবী বিজেপিৰ ভোটৰ স্বাৰ্থতে জনপ্ৰিয় তাৰকাক প্ৰাৰ্থী কৰিছে বিজেপিয়ে সেয়ে ৰামৰাজ্যত এইবাৰ প্ৰাৰ্থীৰ ৰূপত প্ৰভু শ্ৰীৰামচন্দ্ৰ বিজেপিৰ মান ৰাখিবলৈ টঙালী বান্ধিছে ৰামচন্দ্ৰ অৰুণ গভীলেও সৰু পৰ্দাৰ ধাৰাবাহিক ৰামায়ণৰ ৰামচন্দ্ৰ অৰুণ গভীলে পৰৱৰ্তী সময়ত একাধিক ছবি আৰু ধাৰাবাহিকত অভিনয় কৰিছে কিন্তু ৰাম অৱতাৰৰ বাবেহে অৰুণ গভীলৰ এতিয়াও আছে বহুত জনপ্ৰিয়তা সেয়ে নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ অভিনেতা অৰুণ গভীলৰ কান্ধত এইবাৰ দায়িত্ব অৰ্পণ কৰিছে বিজেপিয়ে আনহাতে সীতাৰ ভূমিকাত নিশাটোৰ ভিতৰতে জনপ্ৰিয় হৈ উঠিছিল অভিনেত্ৰী দীপিকা অনুৰাগীৰ মাজত দীপিকা এতিয়াও সীতা মাতাৰূপেই পৰিছিল লক্ষ্মণৰ চৰিত্ৰৰে সমানে জনপ্ৰিয়তা অৰ্জন কৰিছে অভিনেতা সুনীল লহৰীয়ে সৰু পৰ্দাৰ এই ছুপাৰহিট যুটীয়ে এইবাৰ মীৰাটত ৰামৰূপী অৰুণ গভীলৰ হকে নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে নিউজ ডেস্ক ৰিপৰ্ট এনকে টিভি